যোৱাকালি খুদনামাৰী গাঁৱৰ খুদনামাৰী পাঠাৰৰ মুছা মণ্ডল নামৰ এজন ব্যক্তিয়ে চিপ লৈ আত্মহত্যা কৰিছে। এই খবৰটো আমাৰ আঞ্চলিক সমিতিৰ পৰা খবৰটো পাই আমি খুবেই মৰ্মাহত হৈছোঁ, আৰু যাৰ কাৰণে আমি আজি জিলা সমিতি বৰপেটা জিলা সমিতি আৰু বাক্সা জিলা সমিতিৰ প্ৰতিনিধি দল এটা আমি মৃতকৰ পৰিয়ালৰ লগত সাক্ষাৎ কৰিবলৈ আহিছিলোঁ। কিন্তু ইয়াতে আহি আমি দেখা পালোঁ, এটা বস্তু দেখা পালোঁ যে মৃত মুছা মণ্ডলৰ ভায়েকজনৰ নামতো ডিভোট আছিলে। কিন্তু তেখেতক এটা বস্তু লক্ষ্য কৰক, তেখেতে যি ডকুমেণ্টছৰ দ্বাৰাই তোৰ ভাইকজনে ভাৰতীয় নাগৰিক বুলি প্ৰতিপন্ন হৈছে, সেই একে ডকুমেণ্টছৰ দ্বাৰাই মুছা মণ্ডলে বিদেশী বুলি প্ৰতিপন্ন হৈছে। এইটো কেনেকৈ সম্ভৱ হ'বলৈ পালে আৰু এইটো কিয় হ'বলৈ পালে সেয়া চৰকাৰী পক্ষই জবাব দিব লাগিব। তাৰপিছত কথাটো হ'ল যে এনেকুৱা হাৰাশাস্তি অকল মুছা মণ্ডলৰে নহয়, অসমৰ ধৰ্মীয় সংখ্যালঘুসকলক বাৰে বাৰে হাৰাশাস্তি কৰি থকা হৈ আছে। 1996 চনৰ পৰা ধাৰাবাহিকভাৱে এই পৰম্পৰাটো চলি আছে, এই পৰম্পৰাটো বন্ধ হ'ব লাগিব, অচিৰে বন্ধ হ'ব লাগিব। যদি এইটো পৰম্পৰা বন্ধ নহয়, চৰকাৰী পক্ষৰ এই ষড়যন্ত্ৰ যদি বন্ধ নহয়, অচিৰে আমি ইয়াৰ বিৰুদ্ধে তীব্ৰ আন্দোলন কৰি তুলিম, গণতান্ত্ৰিক গণ আন্দোলন কৰি তুলিম, আৰু ইয়াৰ বাবে যিকোনো পৰিস্থিতিৰ বাবে দায়ী চৰকাৰী পক্ষখন দায়ী থাকিব লাগিব। আৰু লগতে মই আৰু এটা দাবী জনাওঁ যে মৃতকৰ পৰিয়ালক চৰকাৰী পক্ষই কমেও 10 লাখ টকা ক্ষতিপূৰণ দিয়ে যায়।